নমস্কাৰ সকলোকে আপোনালোক সকলোকে আমাৰ DU-Educare ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি DU-Educare আপোনালোকলৈ এটা সোণালী সুযোগ লৈ আহিছোঁ যোনখিনি এবাৰ আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষা 2023 বৰ্ষৰ ছাত্ৰ-ছাত্ৰী তেওঁলোকলৈ আমি এটা সোণালী সুযোগ লৈ আহিছোঁ আমি 50 দিনৰ এটা স্পেচিয়েল ক্লাছ আৰম্ভ কৰিছোঁ এই ক্লাছটোত আমি 50 দিনত ফুল কোৰ্স ইংলিছ আৰু মেথছৰ কমপ্লিট কৰিম লগতে আমি ডাউট সলভিং ক্লাছেছো ৰাখিম এই বিষয়ে বিশেষকৈ আমাক জনাবলৈ বা বেছিকৈ জনাবলৈ আমি আমাৰ পাৰ্থ ছাৰক অনুৰোধ জনাইছোঁ ধন্যবাদ প্ৰথমে আমি পেজটোৰ নামটো ৰাখিছো নক্ষত্ৰ মানে কি যাৰ নিজৰ পোহৰ আছে আৰু আনকো জগতক পোহৰিত কৰে এতিয়া ইয়াতে চোৱা এই নক্ষত্ৰ এই কোৰ্সটোত বা আমি দিবলৈ চাইছো যে MCQ বা মাল্টিপল চয়েস কোৱেশ্চন সেইখিনি তাৰ লগতে আহিব 1 আৰু 2 নম্বৰীয়া সেইখিনি প্ৰশ্নসমূহ থাকিব আৰু তাৰ উপৰি যিখিনি আগৰ হৈ গৈছে মেট্ৰিকৰ পৰীক্ষা সেইখিনি প্ৰশ্নোত্তৰখিনি কৰোৱা হ'ব তাৰ উপৰি কিবা ডাউট থাকিলে সেইখিনিটো আছে আৰু আনসাৰ কেনেকৈ লিখা হয় সেইখিনি আমি তোমালোকক শিকাম এটা ইয়াত সো আমি এই যে 50 দিনৰ কোৰ্সটো ৰাখিছো এটো আমি মাত্ৰ 299 এটা 299 কিয় লোৱা হৈছে মই সেইটো বিষয়ে অকমান কৈছো এটা 299 এটো সো চাবলৈ গলে বেছি এটা নহয় আৰু আমি পইচাৰ কাৰণে কৰাও নাই আমি কৈছো যাতে তোমালোকৰ ভালৰ বাবে তোমালোকৰ যাতে কিবা এটা আমি দিব পাৰো সেই উদ্দেশ্যে গতিকে আপোনালোক আকৌ জনাবলৈ মই সুখী হৈছো যে আমাৰ এই ক্লাছটো দুটা প্লেটফৰ্মতে হ'ব অনলাইনো হ'ব অফলাইনো হ'ব গতিকে অনলাইন যোনখিনি ছাত্ৰ-ছাত্ৰী যোনখিনি আমাৰ অফলাইন ক্লাছত যোগ কৰিব নোৱাৰে তেওঁলোকে কেনেকৈ ক্লাছটো ল'ব পাৰিব তেওঁলোকে আমাক যোগাযোগ কৰক আমাৰ কন্টাক্ট ডিটেইলছ অলপ দি থোৱা হৈছে গতিকে আশা কৰোঁ আপোনালোকে ক্লাছটো কৰিব আৰু অহা জানুৱাৰী 2 তাৰিখৰ পৰা আমাৰ ক্লাছসমূহ আৰম্ভ হ'ব ধন্যবাদ